সপোন দেখিছিলোঁ মই তোমাৰ লগত সুখী হোৱাৰ। সপোন দেখিলেই জানো পূৰণ হ'ব আমাৰ? তোমাক দেখিলেই মই হাঁহি দিছিলোঁ। তুমি চাগে ভাবিছিলা মই কিজানি অলপ পাগলেই আছিলোঁ। পাহৰিলোঁ কেতিয়াৰ পৰা তোমাৰ লগত কথা পাতিব ল'লোঁ। কথা পতাৰ পাছত চাগে মই আৰু পাগল হ'লোঁ। সৰু পোৱালীৰ নিচিনা আছিল মোৰ আচৰণ, কিন্তু তুমি অলপ বেছিয়ে কৰিছিলা মোক শাসন। তোমাৰ লগত পাৰ কৰা সময়বোৰ মোৰ সপোন সপোন লাগে। সপোনবোৰ যেন লাহে লাহে দিঠক হ'বলৈ ধৰিলে। কিন্তু সপোনবোৰ যেন সপোনতে ভাল লাগে জানা, আৰু দিঠকত সপোনৰ কোনো অস্তিত্বই নাথাকে। তোমাৰ কথা ভাবিলে আজিও মোৰ টোপনি ভাঙি পৰে। আপোনজনো যেন অচিনাকি হৈ পৰে।